সিদ্ধান্ত বাতিল করো বাতিল করো বাতিল করো মাতৃভাষা মাধ্যম সিদ্ধান্ত বাতিল করো বাতিল করো বাতিল করো অসম সরকার হায় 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 অসম সরকার হায় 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 অসম সরকার জিন্দাবাদ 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 অসম সরকার জিন্দাবাদ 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 অসম সরকার জিন্দাবাদ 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 রনুস পেগু হায় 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 রনুস পেগু হায় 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 রনুস পেগু হুঁশিয়ার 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 যিটো সময়ত অসম ভাৰতৰ অংগৰাজ্য নাছিল সেইটো সময়তে আহোম প্ৰশাসনত থকা স্বাভিমানী অসমীয়াই 17বাৰকৈ বিদেশী শক্তি ৰোধ কৰিছিলে আৰু সেই স্বাভিমানী অসমীয়া আমি দেখিবলৈ পাইছোঁ ইতিমধ্যে হিন্দী বোৰ্ডত লৈ যাব ধৰিছে ঠিক তেনে সময়তে যি মাধ্যম বিতৰ্ক হৈছে প্ৰাৰম্ভিক পৰ্যায়ত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যি অধিকাৰ তেওঁলোকৰ অধ্যয়নৰ বিষয়সমূহ মাতৃভাষাত অধ্যয়ন কৰিব লাগে প্ৰখ্যাত বিজ্ঞানী জগদীশ চন্দ্ৰ বসু ডাঙৰীয়াৰ দৰে মহান বিজ্ঞানীও কৈ থৈ গৈছে যে আমি প্ৰাৰম্ভিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলে নিজৰ পঢ়া শুনাৰ মাধ্যমসমূহ অসমীয়াত আমাৰ মাতৃভাষাত হ'ব লাগে কিন্তু সেই সময়তে ভাৰত চৰকাৰৰ শিক্ষানীতিয়ে যিদৰে কৈছে যে ভাৰত চৰকাৰৰ শিক্ষানীতিও কৈছে যে মাধ্যম মাতৃভাষাত হ'ব লাগে প্ৰাৰম্ভিক পৰ্যায়ত ঠিক তেনে সময়তে অসম চৰকাৰ কেবিনেটে সিদ্ধান্ত লৈছে যে ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় দুটা ইংৰাজী মাধ্যমত অধ্যয়ন কৰিব লাগে আমি ইংৰাজী ভাষাৰ বিৰোধী নহয় ইংৰাজী আন্তঃৰাষ্ট্ৰীয় ভাষা আমি ইংৰাজী ভাষা শিকিব লাগে ইংৰাজী ভাষা বুজিব লাগে কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আমি প্ৰাৰম্ভিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলৰ মূৰত গণিত আৰু বিজ্ঞানৰ দৰে বিষয় আমি ইংৰাজী মাধ্যমত জাপি দিবলৈ দিম আমি এই সিদ্ধান্তৰ ঘোৰ বিৰোধিতা কৰিছোঁ আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত অসমৰ প্ৰত্যেকখন আঞ্চলিক ছাত্ৰ সন্থাই এই কেবিনেটৰ মাধ্যমৰ এই সিদ্ধান্তৰ বিৰোধিতা কৰি আমি প্ৰতিলিপি দাহ কৰিছোঁ আৰু আমি দেৰগাঁও আঞ্চলিক ছাত্ৰ সন্থাই এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ অনাগত দিনতো চৰকাৰে যদি এই সিদ্ধান্ত প্ৰত্যাহাৰ নকৰে আমি ইয়াতকৈ অধিক জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম